হাই বন্ধু বান্ধবী সকল, হ্যাপি দেৱালী। মই ৰাজশেখৰ, আপোনালোকে চাই আছে মাই ফেক্টৰী। আজি খুব সুন্দৰ দিন, সকলোৱে খুব ধুনীয়া ফূৰ্তি কৰিছে, চাকি বন্তি জ্বলাইছে, কোনোবাই ফুলজাৰি ফুটাইছে। গতিকে তাৰে পৰিৱেশ কিছুমান চাবলৈ চেষ্টা কৰি আছোঁ আৰু আপোনালোককো দেখাব চেষ্টা কৰিছোঁ যে লখিমপুৰৰ পৰিৱেশবিলাক কেনেকুৱা। আৰু মনে মনে আপোনালোকক এটা কথা কৈ থওঁ, আজি কিন্তু মোৰ জন্মদিন। সকলোৱে আশীৰ্বাদ কৰিব, মৰম দিব, স্নেহ দিব, যেন মই মূৰৰ চুলি সমান মোৰ আশীৰ্বাদ হয়, তাৰে কামনা কৰিছোঁ। গতিকে সকলোৱে চাওক, আমিও আনন্দ কৰোঁ, আপোনালোকো আনন্দ কৰক। হেপ্পী দেৱালী। বগী বগী ছোৱালী হাই ঐ হাই, মিচিকি হাঁহিৰে খুলি খুলি খাই, মন লগাই আছিলা মোলৈ চাই, দিছা নেকি বুকুতে ঠাই। এ মই নাহাতাকে যদি কোৱানা, পঢ়াই দিম মই গহনা, আৰু যদি লাগে নদীম মোৰে কোমল কৰি যা। গতিকে ফূৰ্তি কৰিছোঁ, এনেকৈ আনৰ ফূৰ্তিতে নিজে আনন্দ কৰিছোঁ। গতিকে আপোনালোকে আনন্দ কৰক, ফূৰ্তি কৰক। ভাঙিবা দেই মোৰে কোমল কলিজা।